হেল্ল' ফ্ৰেণ্ডছ, লাইটনিয়া চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে এটা নতুন ৰচনা লৈ আহিছোঁ। আজি মই আপোনালোকক ৰজনীকান্ত বৰদলৈৰ বিষয়ে জনাম। আৰু যদি আপোনালোকে আজি এই ভিডিঅ'টো চাই ভাল পায় তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ সকলোকে চাই থাকিব। বলক তেন্তে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰজনীকান্ত বৰদলৈ। ৰজনীকান্ত বৰদলৈ অসমীয়া উপন্যাস ৰচনা কৰাৰ ক্ষেত্ৰত এজন অদ্বিতীয় ব্যক্তি। উপন্যাসিক ৰজনীকান্ত বৰদলৈ জন্ম হৈছিল 1867 চনৰ 24 নৱেম্বৰ তাৰিখে গুৱাহাটীত। তেখেতৰ পিতৃৰ নাম আছিল নৰকান্ত বৰদলৈ আৰু মাতৃৰ নাম আছিল স্বৰ্ণময়ী দেৱী। ৰজনীকান্ত বৰদলৈ আছিল একাধিৰে ঔপন্যাসিক, কবি, প্ৰবন্ধকাৰ, নাট্যকাৰ, হাস্যৰসিক। ৰজনীকান্ত বৰদলৈয়ে উত্তৰ গুৱাহাটীত থকা নিজ মোমায়েকৰ ঘৰত থাকি প্ৰাথমিক শিক্ষা আৰম্ভ কৰে। 1887 চনত তেখেতে কলিকতাৰ মেট্ৰ'পলিটান কলেজৰ পৰা FA পৰীক্ষাত পাছ কৰে। 1889 চনত তেখেতে BA পাছ কৰে। তেখেতৰ বুৰঞ্জীমূলক উপন্যাস হ'ল মনুমতি, দণ্ডুৱা ধ্ৰুৱ, ৰংগিলী, নিৰ্মল ভকত, তামেশ্বৰী মন্দিৰ, ৰহদৈ, লিগিৰি, ৰাধা ৰুক্মিণী ৰণ আদি। জ্ঞান সপোন আৰু মনোবিজ্ঞান তেখেতৰ দুখন মূল্যৱান গ্ৰন্থ। তেখেতৰ ৰচিত প্ৰবন্ধ সম্ভাৰৰ ভিতৰত হ'ল অসম চুতীয়া সন্মিলন, মণিপুৰী জাতি, শ্ৰী শ্ৰী ভট্টদেৱ, শদিয়া ৰাজ্য পুৰণি তত্ত্ব, দক্ষিণ পাঠ সত্ৰৰ নৰদেৱ সত্ৰাধিকাৰ, দেৱাদামোদা আৰু হিন্দু ধৰ্ম, অসমত উপন্যাসৰ সঁজুলি, আত্মজীৱন চৰিত, মোৰ জীৱনৰ অভিজ্ঞতা, মোৰ সাহিত্যিক জীৱনৰ অতীত কাহিনী, মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ আদি। ৰজনীকান্ত বৰদলৈ 1940 চনৰ 35 মাৰ্চত গুৱাহাটীত পৰলোক প্ৰাপ্তি হয়। আজিৰ ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক এটা কৰি দিব। আজিৰ কাৰণে ইমানে, আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।